নমস্কাৰ স্বাগতম জনাইছো আৰবিন খোসলা ফ্লেক্সৰ আজি এই বিশেষ ভিডিঅটো লৈ আৰু আজি মই উপস্থিত আছো সাহপুৰ দুৰ্গা পূজাৰ যি শতবাৰ্ষিকী মহোৎসৱ উদযাপন হ'ব তাৰ প্ৰস্তুতি সম্পৰ্কে আপোনালোকক জনাম আৰু লগতে কি কি কৰি আছে সকলো দেখিবলৈ পাব আজি এই ভিডিঅটোত তেনেহলে আহক আমি চাও প্ৰথম প্ৰতিমাৰ পৰা কেনেকৈ কি কৰি আছে এই সকলোবোৰ নলবাৰী জিলাৰ ধৰ্মপুৰ সমষ্টিৰ অন্তৰ্গত অৰ্থাৎ এটা কিন্তু প্ৰিয় বস্তু হ'ল সাহপুৰ দুৰ্গা পূজা 104 বছৰ হৈ গ'ল আৰু আমাৰ শতবাৰ্ষিকী উদযাপনটো কোভিডৰ কাৰণে পিছুৱাই থাকিব লগা হ'ল এইবাৰ আমি শতবাৰ্ষিকী উদযাপন কৰিবলৈ লৈছো আৰু মই উপস্থিত আছো সাহপুৰ দুৰ্গা পূজাৰ এইবাৰৰ শতবাৰ্ষিকী উদযাপন সমিতিৰ বিষয়ববীয়াসকলৰ লগত কেনেকুৱা প্ৰস্তুতি চলি আছে এই সম্পৰ্কে আমি কিছু কথা জানিবলৈ আৰু আমাৰ এই পূজাৰ অতি মাহাত্ম্য আছে আৰু এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশ বুঢ়া দিয়াৰ একদম পাৰতে আমাৰ এই পূজাস্থলীখন আৰু দুৰ্গা পূজাৰ দুৰ্গাৰ মাহাত্ম্যৰ কথা আজি এই ভিডিঅত নহয় দুৰ্গাৰ মাহাত্ম্যৰ কথা সকলোৱে জানে কিন্তু আমাৰ এইবাৰ 104 সংখ্যক শতবাৰ্ষিকী কেনেকৈ পালন কৰিম সেই বিষয়ে আমাৰ অৰূপ তালুকদাৰে কিছু কথা ক'ব নমস্কাৰ আমি প্ৰথমতে আপোনালোকক আমি স্বাগতম জনাইছো আৰু এই জগতে অসমবাসী ৰাইজকে আমি পূজাৰ নিমন্ত্ৰণ জনালো আৰু মহান দাতাসকলক ধন্যবাদ জনালো আমাৰ এই 104 সংখ্যক শাৰদীয় দুৰ্গা পূজা আৰু শতবাৰ্ষিকী মহোৎসৱত বিভিন্ন প্ৰকাৰে মানুহে সহায় কৰিছে আৰু কৃতজ্ঞতা স্বীকাৰ কৰিছো আৰু এই জগতে পুৰুষ মহিলাসকলে ওলাই আহিছে মাৰ বান্ধি থিয় দিছে বিভিন্ন কাৰ্যত আপোনালোকে দেখিবলৈ পাব ইতিমধ্যে লোকে লোকাৰণ্য হৈ পৰিছে আৰু 10 দিনীয়া যদিও 10 দিনীয়া পূজা হ'ব আগতে আমাৰ ইয়াত 5 দিনীয়াকৈ হৈছে আৰু শতবাৰ্ষিকী হিচাপে প্ৰতিবাদৰ পৰা আৰম্ভ হ'ব আৰু প্ৰতিবাদৰ বিশেষ কাৰ্যসূচী আছে আমাৰ সভা মুকলি হ'ব আমাৰ বিভিন্ন বিষয়ববীয়া উপস্থিত থাকিব আৰু লগতে অসমৰ আমাৰ সন্মানীয় কেবিনেট মন্ত্ৰীসকলে ইয়াত উপস্থিত স্থানীয় বিধায়কে মুকলি কৰিব লগতে কেইবাগৰাকী বিশিষ্ট অতি নিৰ্দিষ্ট বক্তা ইয়াত উপস্থিত থাকিব এই ক্ষেত্ৰত তেখেতসকলক আমি আহ্বান জনালোঁ আৰু লগতে ভক্তপ্ৰাণসকল ৰাইজে আমাৰ এতিয়ালৈ কি হৈ আছে বিভিন্ন ধৰণৰ দান বৰঙণি আৰ্থিক হিচাপেও বা আমাক সহায় আগবঢ়াই আছে আৰু এতিয়ালৈ যদি আৰু কোনোবাই মানে ইচ্ছা কৰে আমাৰ একাউণ্টত দিব পাৰিব একাউণ্টত দি দিম আৰু ভিডিঅ'টো দি দিম আপোনালোকে ইয়াৰ ব্যৱস্থা কৰিব পাৰে আমি আগতীয়াকৈ আপোনালোকক জনাই দিলোঁ আৰু কোনোবাই যদি আমাৰ অজানিত নিমন্ত্ৰণ পোৱা নাই তেখেতসকলে এই বাৰ্তাৰ জৰিয়তে নিমন্ত্ৰণ জনাম আৰু ইয়াত মই যিমান পাৰোঁ আমাৰ প্ৰগ্ৰেমখন দিয়াৰ চেষ্টা কৰিম এই ভিডিঅ'ৰ জৰিয়তে কাৰণ আমাৰ প্ৰগ্ৰেম ধৰক যিহেতু শতবাৰ্ষিকী আৰু এই শতবাৰ্ষিকী 10 দিনীয়া প্ৰগ্ৰেম আৰু এই প্ৰগ্ৰেমখন এই চিঠিখন সকলোলৈ পঠিওৱাটো মানে সম্ভৱ নহয় কাৰণ বৰ্তমান সময়ত ডাক ব্যৱস্থাৰ বিষয়ে জানে সকলোৱে আৰু ধৰক ব্যক্তিগতভাৱে যদি প্ৰাইভেট কৰিয়াৰে দিব লগা হয় বহুত খৰচ পৰি যাব গতিকে এনেকৈ হওক যিহেতু ধৰ্মৰ অনুষ্ঠান শক্তি পূজাৰ অনুষ্ঠান গতিকে আপোনালোকে মানে কি নকৰিব কোনো ধৰণৰ মনত বিদ্বেষ নাৰাখি আটাই আহক আমাৰ এই পূজালৈ আৰু আমাৰ লগত আছে প্ৰাক্তন সম্পাদক অৰবিন্দ বৰ্মন আপুনি আগতে কিমান বছৰ আগত ইয়াত আছিল মই 2016 চনৰ পৰা ইয়াত সম্পাদক আছিলোঁ গতিকে আগৰ পৰা ভালদৰে চলি আহিছিল পূজা আৰু এইবাৰ 104 বছৰ হ'ল আৰু 104 বছৰ শতবাৰ্ষিকী উদযাপন হিচাপে আমি লৈছোঁ গতিকে আমাৰ এই অঞ্চলৰ বিভিন্ন ব্যক্তি আমাৰ বিভিন্ন দূৰ দূৰণিত আছে তেখেতসকলক আমি নিমন্ত্ৰণ দিব পৰা নাই এই হিচাপতে তেখেতসকলক আমি নিমন্ত্ৰণ সহায় আগবঢ়াইছোঁ আৰু তেখেতসকলে দান বৰঙণি আমাক দিয়াৰ কাৰণে অনুৰোধ জনাইছোঁ তাৰোপৰি আমাৰ এই অঞ্চলৰে মানে ব্যক্তিসকলৰ যিবিলাক জীয়ৰী আছে জীয়ৰীবিলাক আমাৰ দূৰ অঞ্চলত ঘৰত আবদ্ধ হৈছে তেখেত দূৰলৈ গৈছে তেখেতসকলে যাতে আৰু এই পূজালৈ এই শতবাৰ্ষিকী উদযাপন কৰিব তেখেতসকলৰ পৰিয়াল সৈতে ইয়াতে আহে তেখেতসকলে মা দেউতাকৰ লগত একেলগে মানে সকলোকে আমি আহ্বান জনাইছো পূজাটো উপভোগ কৰক আৰু লগতে ধৰক 10 দিনীয়া যিহেতু আমাৰ এইবাৰ পূজা হ'ব আগতে 5 দিনীয়াতে আমি বহুত জাক জমকতা দেখিছিলো তো এইবাৰ নতুন কিবা শতবাৰ্ষিকী হিচাপত নতুন কিবা কি আছে আমাক দৰ্শকসকলক এইবাৰ আমাৰ 93 লাখ টকাৰ আমাৰ বাজেট আমি ব্যয় কৰিছো ইয়াতে আমাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান আছে টৰালি শৰ্মাৰ অষ্টমী নিশা টৰালি শৰ্মাৰ গীতৰ শৰাই আছে দশমী দিনা বিপুল চাইডাঙৰ গীতৰ শৰাই আছে তাৰোপৰি আমাৰ বিশাল আকাৰৰ ৰাৱণ আমি এইবাৰ বনোৱাৰ কাৰণে আমি যোগাযোগ কৰিছো নদীৰ পাৰত আমাৰ ৰাৱণ বনাব আৰু আমি চিন্তা চৰ্চা কৰিছো আৰু এইবাৰ আমি ইয়াত বুঢ়াদিয়া নদীত নাও চলাচলৰ ব্যৱস্থা কৰাৰ কাৰণে আমি চিন্তা চৰ্চা কৰিছো চলি আছে আৰু যেহেতু যে আমাৰ দেৱী নাওতে আহে ঘোঁৰা আহে বা হাতী আহে আমি সেইটো আমি ব্যৱস্থা কৰাৰ কাৰণে আমি চেষ্টা কৰিছো ৰাইজক যাতে আমি মানে আমৰা এন্টাৰটেইনমেন্ট দিব পাৰো তেৰকে আমি চেষ্টা কৰিছো তাৰপৰে আমাৰ পৰমদিনে আৰম্ভ হ'ব 23 মানত আমাৰ লাগলাবাৰে তাৰপিছত আছে আমাৰ মহিলা আমাৰ অনুষ্ঠান এটা আছে পাপে থিয়েটাৰ সেই পাপে থিয়েটাৰটো আমি এবাৰ আমি নিমন্ত্ৰণ কৰিছো তারপরে আছে পাপে থিয়েটার কোন দিনা আছে দ্বিতীয় দিনা পাপে থিয়েটার আছে দ্বিতীয় দিনা গতি এইটো আমি দেখা দেখালা নিমন্ত্ৰণ কৰি যাতে আমাৰ সৰু সৰু লৰা ছোৱালী বিলাকে এই পাপে থিয়েটাৰটো অংশগ্ৰহণ কৰিব পাৰে চাব পাৰে পাপে থিয়েটাৰ আছে আৰু বিয়ানাম মহিলা বিয়ানাম প্ৰতিযোগিতা আছে লৰা ছোৱালী মানে আৰু লগত প্ৰতিযোগিতা আছে তারপরে আছে বিভিন্ন ধরনের আমার কার্যসূচী আমার ইয়াত লওয়া হয়েছে গতি এইখানে সকলকে আমি ইয়াত অংশগ্রহণ করার কারণে আমি অনুরোধ জানাইছো এইখানে আরো একটা কথা জানিব বিচারিম যে আমার আজি কেইবছৰমান আগৰ পৰা ইয়াত আমাৰ এটা দশমীৰ দিনা সেন্দুৰ হনা প্ৰতিযোগিতা হয় আৰু প্ৰতিযোগিতা নহয় ঠিক এটা উৎসৱ হয় তো এইবাৰ কেনেকুৱাকৈ এইটো উদযাপন কৰিব আপোনাৰ বিষয়ে মানে এই বিষয়ে আপুনি অলপ আমাক জনাওক দৰ্শকসকলক আমাৰ ইতিমধ্যে আমাৰ অভিনেত্ৰী সন্মানীয়া আমাৰ প্ৰীতিৰঙ্গনা বাইদেউ নিমন্ত্ৰণ জানা হয়েছে আমাৰ সিদিনাখনে সীমান্ত শেখৰ এনেকৈ কেইবাগৰাকীও ব্যক্তিক আমি নিমন্ত্ৰণ জনাইছোঁ আমাৰ চিমি কেকৰি বুলি কয় তেখেতক নিমন্ত্ৰণ তাহদি তেখেতক নিমন্ত্ৰণ জনাইছোঁ আৰু আমাৰ চেনেল পেহী তেখেতৰ ৰুমি ভূঞা তালুকদাৰক তেখেতক নিমন্ত্ৰণ জনাইছোঁ নিশ্চয় তেখেতসকল উপস্থিত হ'ব আৰু আমি আপোনালোক আমাৰ এই শতবাৰ্ষিকীৰ যি মহোৎসৱৰ যি অনুষ্ঠান সেই 10 দিনৰ সকলো অনুষ্ঠানতে সমূহ ৰাইজ আহক আৰু আমাৰ সকলোখিনি ধৰক ইয়াত সম্ভৱ নহয় গতিকে আমাৰ চিঠিখান ইয়াত দিম আপোনালোকে চাই ল'ব আৰু যাত যেনেকৈ পাৰে দূৰ দূৰণিৰ হওক যেনেকৈ সুবিধা হয় যাতায়াতৰ ব্যৱস্থাটো কেনেকৈ কিবা বিশেষ কিবা কৰা হ'ব নেকি আমাৰ ইতিমধ্যে আমি প্ৰশাসনক জনাইছোঁ মাননীয় উপায়ুক্ত মহোদয়ক জনাইছোঁ তেখেতসকলে আমাৰ চামতা সাহপুৰ এই ওচৰৰ ৰাস্তাটো ইতিমধ্যে কাম আৰম্ভ কৰিছে তেখেতক সম্পূৰ্ণ কৰিম বুলি আমাক কথা দিছিল আমাৰ বিভাগীয় বিষয়াৰ জৰিয়তে আমি ইতিমধ্যে তেখেতক ধন্যবাদ জনাইছোঁ আৰু এই জগতে আমাৰ সিদিনা মিটিঙত কৈছিলোঁ যে প্ৰথমতে কথাটো হৈছে যে আমাৰ সাহপুৰৰ পৰা হাৰিভাঙালৈ ৰিপেয়াৰিং কৰাৰ ব্যৱস্থা কৰাৰ কাৰণে অনুৰোধ জনাইছিলোঁ কিন্তু কৰিম বুলি আমাৰ আশ্বাস দিছিল গতিকে এইটো কৰাৰ কাৰণে আমি আহ্বান ৰিপেয়াৰিং যিহেতু বানপানীৰ কাৰণে বেয়া হৈছিল আৰু এই হিচাপতে আমাৰ আগতে অনুৰোধ জনাইছোঁ ব্যৱসায়ীসকলক যে পূজাৰ আমাৰ এলেকাৰ ভিতৰত এই চামতাৰ পৰা এই ৰাস্তাটোৰ ক্ষেত্ৰত যান জঁট হয় গতিকে আগতীয়াকৈ দুৰ্গা পূজা সমিতিৰ অনুমতি ল'ব লাগিব বুলি আমি এই বাৰ্তাৰ জৰিয়তে আমি আহ্বান জনাইছোঁ আৰু প্ৰশাসনৰ দৃষ্টিগোচৰ কৰিলোঁ লগতে আন এটা কথা যে উৎসৱ পাৰ্বণ বা শিক্ষানুষ্ঠানত ভিতৰত ধৰক আজিকালি কি হয় আমাৰ যিহেতু পূজা বুলি চব ধুনীয়াকৈ আমি হেৰিটো কৰি লৈছোঁ চাফ চিকুণ কৰি ৰং চং সানি হৈ কৰি লৈছোঁ যে ইয়াৰ ভিতৰত ব্যৱসায়ীসকলক এইটো মোৰ ব্যক্তিগত কথা আপোনালোকে কি কয় নাজানো যে গুটখাৰ বিক্ৰীটো ভিতৰত সম্পূৰ্ণৰূপে বন্ধ কৰাৰ ব্যৱস্থা জানি আমি ৰেডি কৰি ৰাখিছোঁ আমি চপাই আনিছোঁ হপাতমুক্ত এলেকা আৰু ইতিমধ্যে আমি এটা অপৰাধী কক্ষ আমি বনোৱাৰ ব্যৱস্থা যিসকলে মদ পানী খাই পৰিৱেশ বিনষ্ট কৰে সেইসকলৰ প্ৰতি লক্ষ্য ৰাখি আমি এইবাৰ এটা আমি আপোনাৰ অপৰাধী কক্ষ এটা বনোৱাৰ ব্যৱস্থা কৰিছোঁ ইতিমধ্যে আমি ইতিমধ্যে আমাৰ সজাই পৰাই তোলা হৈছে প্ৰায় গতিকে এই ক্ষেত্ৰতে আমি সকলোকে আমাৰ যিসকলে পৰিৱেশ বিনষ্টকাৰী আছে দুই এজন থাকে তেখেতসকলে আহ্বান জনাই পূজাৰ প্ৰতি লক্ষ্য ৰাখি তেখেতসকলে সুস্থভাৱে পৰিৱেশ উপভোগ কৰক আৰু অপ্ৰীতিকৰ পৰিৱেশৰ পৰা বিৰত থকাৰ কাৰণে আহ্বান জনাইছোঁ অনুরোধ সমূহ দর্শক ভক্তপ্রাণ রাইজক যে পূজা যিকোনো উৎসব পার্বণত আপনাদের আহক পূজা উপভোগ করক দেবী মার আশীর্বাদ আর এই আশীর্বাদ হোক আপনাদের জীবনের আশীর্বাদ আর দেবী মায় সকলের মঙ্গল করক সকলকে সুস্থ করে রাখক পূজার যে শান্তি শৃঙ্খলার যে পরিস্থিতি আসলে আমাক কিয় লাগে শান্তি শৃঙ্খলা বাহিনীর আসলে প্রয়োজন নাই যদি আমি সুস্থভাবে চিন্তা করব যাও যে পূজা করার কারণে আমার শান্তি শৃঙ্খলা বাহিনীর আসলে প্রয়োজন নাই আমি শান্তি বজায় রাখব লাগিব সকল প্রতিজন নাগরিক হিসেবে আমার প্রতিজনের কর্তব্য আছে আমি যদি নিজে কি করব পারো শান্তিপূর্ণভাবে আহু সকলে পৰিয়ালৰ সৈতে তেতিয়াহলে পূজা আমাৰ নিশ্চয় ধুনিয়া কৰি আগৰ দৰে ভাল হ'ব আৰু যেহেতু এবাৰ অধিক মানুহ হ'ব এবাৰ হয় দৈনিক 1 লাখতকৈ অধিক মানুহ সমাগম হ'ব তাৰ কাৰণে হয়তো আমাৰ স্বেচ্ছাসেৱক যথেষ্ট নিয়োগ কৰা হ'ব আৰু সকলো নিয়ম কানুন মানি সকলো ৰাইজে আহক আকো কিবা ক'ব আৰু এই হিচাপে আমি ভিডিপি আৰু আমাৰ স্থানীয় বেলখৰ থানা আৰু চক্ৰ বিষয়ক আমি অনুৰোধ জনাইছো ৰাজচক্ৰ বিষয়ক অনুৰোধ জনাইছো আৰু প্ৰশাসন যথেষ্ট লাগিব গতিকে নলবাৰী জিলা প্ৰশাসন উপায়ুক্ত আমি অনুৰোধ জনাইছো গতিকে আৰু আমাৰ সকল প্ৰশাসনী আৰু উচ্চস্তৰৰ বিষয়ক আমি আহ্বান জনাইছো গতিকে এইবাৰ পূজাৰ প্ৰতি লক্ষ্য ৰাখি এক প্ৰশাসন মতায়ন কৰাৰ কাৰণে অনুৰোধ জনাইছো তো ঠিক আছে আৰু আমি আছে কিছু কি কৰি আছে কি চলি নাই প্ৰতিমা ইতিমধ্যে আমাৰ এবাৰ স্থায়ী প্ৰতিমা হ'ব আৰু স্থায়ী প্ৰতিমাৰ বাবেও বহুতে কি কৰিছে আমাৰ ডোনেশন দি আছে না ডোনেশন দি আছে আৰু যদি কোনোবা ইচ্ছা কৰে এইখিনি আমি আপোনালোকক জনালো আৰু স্থায়ী প্ৰতিমা কেনেকৈ কি কৰি আছে সকলোখিনি দেখুৱাই আছো